এলাকায় আগবঢ়াইছে ভিভেল সোপ অব সমঝোতা নহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট পার্লে জি আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার বাজাজ প্লেটিনা গোদরেজ এক্সপার্ট অরিজিনাল আর নেরোলেক সুরক্ষা ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স এই বান্দারে বোলে হাফিজ অপু হরে না তোর আগত কই ফুরে ও আপনি বোলে রাতি রাতে মাল খাই পেলে প্রেমলতাতে থাকে আর গুয়াহাটীতে বোলে একটা বিয়া করে থৈছি তোক আজি মজি ও এখনি কথা কতে হি মুখ খং কছিল স্যার খেতছিল এ রে কেন করা হেরি ভোলা কর্ম ঘর নাই শেয়ার করা নাই মানে ময়ু কেজিনেস করা হুমায় নাপলো ও দাদা বুঝি পাইছি না ও ইংরাজিতে করলো এই ইংরাজি নবুজা বলে কলে মোর আর ইয়াত এঘন্টামান যাব বুঝা বলে কয় ভালো হব আপনি যদি মদ খাবা যাও গম পাও চাবসুন মই কি করু কি কইবা কই গলে ভাল হয় আকো আকো কইবা নইলিও নিজর মাংস তো নিজে কামড়ে খাবা পারিম মোর লাখ আপনি দেখায় নাই কি গলে ও কলুই দেখুন মোর লাখ আপনি দেখায় নাই সরু থাকাতে পিতিক রাইজে বাগরে বাগরে পিটি পিটি মাইল্লা এই কেরা সকরু তাইরি দেখা পাইছো মানে এই ঘৰৰ পৰা ওলাব নোৱাৰা হৈছো বুঝিছেনে এই গুৱাহাটীৰ পৰা ছোৱালী দুজনী আহিছে এই ডাঙৰজনী আকৌ এই লগৰ বন্ধু এজনো আহিছে গুৱাহাটীৰ পৰা আৰু কি হ'ল আহিলা যে আপিৰ হলি বান্ধৱী আপাৰ হলি বন্ধু আপুনি ক'ব লাগে আপিৰ বান্ধৱী আহিছি আপুনি কৈছে আপিৰ বন্ধু আহিছি এই ছোৱালী নহয় ল'ৰা বন্ধু গুৱাহাটী ও থাকে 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 গুৱাহাটীত দেখি আপিৰ ফেন আপা থাকে আপাৰ ফেন আপি থাকে মোৰ আপিৰো কম আপা ফেন আছিল সেই দৰিত পলে গেছিল অ ফালতু কথা নকবি দে ভাল জতা খুলি কুবাম নহয় হেৰি বহুত দেৰি হৈছে বুইছা মানে নিমন্ত্ৰণটো যে কৰিলে এতিয়া নাহিলে নহয় দেখিহে আহিছো পিছা মোৰ অকল লোভ নথকা নহয় হেৰা চাক না বনোৱাকে যোৱা ঐ যা যা চাহ বনোৱাকে যা এই চাহ নেলাগে নেকি হাও আপনি দেখোন বনাব দিলা হে এই মই পেগ বনোৱাৰ কথাহে ক'লো অ এখেতে মাল খাব মাতা বুলি ভাবছি খাদ্যৰি চাকনাৰ কথা উঠছি হে কি খাবলৈ মাৰিছে আপোনাৰ চাহ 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 খাব মাতছি এ গুৰুদেৱে ইতা আপোনাৰ গাখীৰত চাফাত দি পেলে চাহ বনাম আৰু প্লেট ভৰ্তি কৰি ৰসগোল্লা বিস্কুট জিলাপি এইগিলা আনি দি চাহ দিম চুগাৰ থকা মানুহ সেই চাহ খাই ডাইৰেক্ট হাস্পাতালত গেলি নাই নাই মানুহক এনেকৈ উপলুঙা কৰিব নাপায় মানে নেখাও দা নহলে ভাতকে খাবি দে খুইদে কৈ আগে যা ৰাতিটো আজি দুইজনে একেলগে কটাম বহুত কথা পাতিম আজি ৰাতি হ'ব দা মইতো ভালে পাওঁ মাইক মই নকওঁ তুমি এটা কাম কৰবা বাটৰ পে গেৰি মাৰি মাইক কৈ দিবা তুমি ক'লে ভাল হ'ব হাও চাব দেখোন ৰীতা ভালে আছ বিৰত ভাল এই বায়াৰ লগত মোৰ চিৰিয়াছ কথা এটা পাতিবলগীয়া আছিলোঁ মই তে আও দক ছাৰ নেযাবি থাক যি কথা হয় তই আগত থাকোঁতেই হ'ব আমাৰ মাজৰ কথা সাক্ষী এজনো লাগেতো আছো দাঁতে নহ'লে চাহ আকাপ আকাপ কৰোঁ কণ্ডিচনাৰ ঠিকে আছে নে নাই সোধ আকৌ কিহৰ কণ্ডিচনাৰ হা প্ৰেমবাই সিফালে চাহ খাব পৰাকৈ কণ্ডিচনাৰ ঠিকে আছে নে নাই সোধ মোৰ আকৌ চাহ খোৱাৰ কণ্ডিচন নাথাকিব কিয় মোৰতো আৰু চুগাৰৰ প্ৰব্লেম নাই তাকেতো চাৰৰ চুগাৰ আৰু প্ৰেচাৰৰ প্ৰব্লেম থকা মইতো শুনা নাই নহয় অ' ৰেগুলাৰ সেইবিধ খাই থকা বহুতে চাহ নেখায় গোলাদাকে এপাদায়েতো ৰাতি চাহেই নেখায় আমাৰ শিৱমামায়েতো দিনে ৰাতিয়ে চাহৰ নামেই শুনা নাছিল শিৱমামা লাইনত গৈ থকা কাৰণেহে সুধিছো বুধেদা বাহিৰক গেল চুটিয়াদাও আহি পনাই এখিনি সময়তে দালিখিনি দি আহোঁ নককে দিবও ভাল নালাগে কৈ ফেলে দিব ভয় লাগে না কিজানি বয়াই পায় বুধা ছাৰ
ও জয়া অ ভাত ৰান্ধিলো ৰান্ধিলা এটা কথা ভাবি মস্ত বয়া লাগি আছে কি কথা এটা কথা মানে দালি অলপ চখা হল পানী দিলো বেছি হল থৈ দিয়া ৰাতিপুৱা খাম পিঁয়াজেদি তেলেনি মাৰা দালি নাওমান গৰম পৰা আনো হৈছিনা মেকা হ'ব এ দাদা না এটা কাম কৰোঁ আমি প্ৰেচাৰ থকা মানুহ নিমখেদি ভাত খাব আজি কিয় দাদাই দালি আনিব পাৰিছে বেছি হ দালিখিনি আমি ইহঁতক দেওঁ না কি এ দাদা সুধিব লাগে না আৰু দিয়া যোৱা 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 আকেখান ঘৰতে থাকো মাত নাই বোল নাই ৱাকাখনা কথাও নাই আপোন মতে আপনি ওলে যায় আহে ভাইহুৰ মই মই দিনটো বান্দীৰ নিচিনা কাম কৰি থাকো ভাই হৌৰ আৰু ভাই বৰী নহয় কি হল বা বৰ ডাঙৰ কথা কৈ পেলা জমজমে গেছি অতাই মোৰ মো এনাই ক নাই মনটো জমজমে থকাৰ কাৰণেহে কৈছো কিয় মাতা নাই এতিয়া এই এখৰা তোমাৰ মাল নহয় আ কি মোৰ মাল নহয় যিটো ডাইলগ তুমি মোক চিটকে দিলা এই এখৰা তোমাৰ নহয় তোমাক কোবাই শিকাইছে এইটো ডাইলগ কোনে শিকাইছেনো কায়ো শিকোৱা নাই কায়ো শিকোৱা নাই কিয় শিকাব লাগে আকৌ নাজনিব পাৰোঁ আবেৰি হ'ব পাৰো কথা ক'ব নাজানো বুলি ভাবছি নাকি কিয় ভাবিমা তেনে হলি তুমি কথা ক'বা জান কিন্তু ইমান ডাঙৰ কথা ক'বা বুলি মই সপনতো ভবা নাছিলো আ হে জানতু কি হল এটা কাম কৰাচোন ইটা চাহ খাবা নালগে ভাত খাবাৰে হল চাহ ভাত নহয় আ তেনে হলি এ মাইত্যাৰ পে প্ৰেচাৰত দিয়া তেল অলপ নাওমান মোৰ মূৰত আনি ঘূৰি দে মাথাটো গোটেই ঘূৰোৱা নৈছে জান না বাপ্পা ঐ কি শুনালা তুমি মোক তোক কিন্তু মানছো দে মাই মই কিয় হে আমি ইমান পঢ়া শুনা কৰা আপি তই পেটৰ ভাতকেইটা দিছি দেচোন নেদাও বুলি নকওঁ পেটৰ ভাতকেইটাতে বুধে বাবাক এই বিপদত তই কম চ নাই সেইখিনিয়েতো মোৰ বয়া গুণে আমি কিয় হে মাই এই হানহু গুণক কুগুণ বুলি কৈছা কিয়া কুগুণেতো আমি মানুহক ভাল পালি জীৱন উজৰে দেওঁ ঘৰত কাম চোৰ আইলছা বুলি মাই পিতি সকলে গালি পাৰি থাকে ভণ্টিৰ ওপৰত টেক্কা মাৰি খাওঁ পাৰিলিতো পানী গিলাচো ভণ্টিৰ হাত নাই দিয়া খাওঁ এতে এনেকৈ মৰি নাচো এগলাইতো মৰম আমি হয়তো দে মাই কম মৰম নকৰা তই বুধেক মৰম কৰোঁ ৰ'বচোন মৰমৰ মূল্য বুজি পালিয়ে কেতিয়াবা ধকৰি ধকৰি কান্দিবৰ মন যায় কিয় হে মাই এই মৰমৰ মূল্য মৰম কৰাওঁতাই বুজি নাপই যি হয়তো দে মাই মৰম নাপ মানুহে কাৰো মৰম নাপ বুলি দুখ কৰি থাকে মৰম পাওঁতাই আৰু মৰমৰ মূল্যই নুবুজে গোটাই কথা গেলা ভাবলি আচৰিত লাগে অ মাই ভাই শহুৰ কমবাই গেল নাকি হে কোনে ভাই শহুৰহে কাৰ কথা উঠছি বুজে নকৈ কিয় হে বৌ মায়ৰ পুতেকৰ কথা উঠছো ঐ আবেৰি মোৰ এটাই চলি সেইটো হৈছি তোৰ লালে ভাই শহুৰ আৰু ক'ৰ পেৰে আহিল মোৰ মৰাৰিতা ভাই শহুৰানে হৈছি হা গছমুৰি তই আকৌ মিছা কোৱা নাই দোকানৰ কিমান বস্তু লগা আছিল কবাই নাপলো অ নকওঁতে মোক মাত নেদাকে ওলাই গেল না মোৰ মৰা দলি মাত দি গেলই না হাজাৰ কওক সকলোকে কৈ ফুৰিম আপোনাৰ পুতেৰে মোৰ ভাই শহুৰ ঐ খুৰাক নুসুধাকে খুৰাই পাৰব দেই এই খুৰা কেইটা তিনি টকা লগ লাগিলি 300 টকা হয় হে কি ক'লা 300 টকাত কেইটা তিনি টকা হ'ব তোমালোক সঁচাই মূৰ্খই অকল মূৰ্খই নহয় জধা মূৰ্খও বাৰু কোৱাচোন 100 টকা তাত কেইটা টকা থাকে আও হাঁহিলা যে মই আপোনাক কি সুধিব খুজিছোঁ আপুনি নিশ্চয় বুজি পাইছে আপুনি মোক কি সুধিবলৈ বিচাৰিছে মই জানিছিলোঁ ছাৰ মই চিয়'ৰ আছিলোঁ কেনেকৈ জানিলে মৰ্ণিং ৱাক কৰি থাকোঁতে আপুনি যেতিয়া মোক বাহিৰে বাহিৰে ইয়ালৈ আহিবলৈ ক'লে মই তেতিয়াই বুজিছিলোঁ ছাৰ
সঁচা কথা ক'বলৈ গ'লে প্ৰেমলতাক কথাষাৰ মই প্ৰথমতে কোৱাটো হয়। মই গুৱাহাটীত মিডিলমেন লগাই মোৰ জীৱনৰ তৃতীয়জনী জীৱন সংগিনী বিচাৰি ফুৰিছোঁ। এনে বদনাম আপুনি প্ৰচাৰ কৰে কিয় কৰিছে? মই আপোনাক কি অন্যায় কৰিছোঁ কওকচোন। এই ৰাম, ছাৰে কথাবোৰ পাহৰে কিন্তু। আপোনাক মই কেতিয়াও কোনো ধৰণৰ অন্যায় কৰা নাই। পাহৰাৰ কথা ইয়াত ক'ৰ পৰা আহিল? অন্যায় কৰি পাহৰাৰ কথা কোৱা নাই ছাৰ। তেনেহ'লে উপকাৰ কৰিবলৈ গৈ পাহৰাৰ কথাটোহে কৈছোঁ। কিনো চালে বাৰা কোবাই আছেহে চুতীয়া, যি কয় আপুনি পুনাই কওক। তেতিয়াহ'লে ছাৰ কথাখিনি আপোনাক প্ৰথমৰ পৰাই ক'ব কওকচোন। প্ৰেমলতা আপোনাৰ পৰা আঁতৰি গৈ বেলেগে থাকিবলৈ ল'লে, ঠিক আছে? মোৰ মূৰটো ঠিক আছে চুতীয়া। তাকে তাকে ছাৰ, প্ৰেমলতা বেলেগে থকাটো আপোনাৰ টেনশ্যনৰ কাৰণ হ'ল, বদনামৰ কাৰণ হ'ল, ঠিক আছে? ক'তনো ঠিকডাল হ'লে চুতীয়া, কি লেনিয়াই লেনিয়াই কথা কৈ আছে, যি ক'ব খুজিছে পোনচাতেই কওক। তাকেতো ছাৰ, প্ৰেমলতা আহি আপোনাৰ লগত সহবাস নকৰিলেও একেখন চালিৰ তলতে থাকক, মোক এশবাৰমান ক'লে। ঠিক আছে, মই ক'লোঁ আপুনি থাৰ্ড টাইম বিয়া কৰাব বুলি চাউণ্ড এটা দিয়ক। কৈছিলনে ছাৰ? অঁ কৈছিল। মোৰ কথা আপুনি মানিও লৈছিল, অথচ চাউণ্ডটো নিদিয়াকৈ আপুনি গুৱাহাটীলৈ গুচি গ'ল। ছ' আপোনাৰ পাৰ্মিশ্যন লৈ মই চাউণ্ডটো দিলোঁ। প্ৰেমলতা আহিল, ফলটো কি হ'ল? এটা বিগ জিৰ' জিৰ' নহয় ছাৰ, হিৰ' হ'ব, অপেক্ষা কৰক। নাপায়, মানুহক এনেকৈ ঠগিব নাপায়। মই কাৰোবাক কৈছোঁ নেকি যে মোক মাতক, মোক খুৱাওক? হা, তামোল এখন দিয়াহে। আপুনি কি কি পিন্ধে গুড়া? কিয় কি হ'ল? আকৌ তামোল খাব, আমিও আছোঁ। খোৱা, তোমালোক দুইটা খাৰা খাৰা তামোল দি পুতি দিব পাৰোঁ। এই এখন তামোলত ৩ টকা হ'লি, ৩০০ টকাত কেইখন তামোল পামে? এখন তামোলত ৩ টকা? অঁ, ৩০০ টকাত পাৰিম ৰ, অংক কৰি চাওঁ। এখন তামোলত হৌৰা কি ফুচফুচীয়া বিয়নি মেলত লাগিলা, এটা অংক মিলাব পৰা নাই গুড়া। ঐ খুৰাক নুসুধাকিয়া, খুৰাই পাৰিব দেই। এই খুৰা, কেইটা ৩ টকা লগ লাগিলি? ৩০০ টকা হয়ে। কি ক'লা? ৩০০ টকাত কেইটা ৩ টকা হ'ব? হ'ল আৰু। হেৰা, তোমালোক সঁচাই মূৰ্খ, হে অকল মূৰ্খই নহয় জধাৰ মূৰ্খ। বাৰু কোৱাচোন, ১০০ টকা এটাত কেইটা টকা থাকে? আও হাঁহিলা যে, মই সহজ অংক সুধিলোঁ চাগে নহয়। যদি সহজ সুধিছোঁ সাউতকৈ উত্তৰটো দিয়াচোন। নহয় খুৰা, ইমান ডাঙৰ অংক আমি বহীত পাতিয়ে কৰিব নোৱাৰোঁ, এনেকৈ বাটত মুখে মুখে কৰিব পাৰিম। আপনিও কিন্তু মহা চালু দিয়ক খুৰা, ৩০০ টকাত কেইটা ৩ টকা ক'ব নোৱাৰি, উল্টাকে আমাক প্ৰশ্ন সুধছি। ১০০ ১০০ কি ১০০ ১০০ হে? ১০০টা ৩ টকাই ৩০০ টকা। এই চাওক পঁচিছ ঘাটত। এই খুৰা, আপুনি যে কৈ আছে ভোলাঘাৰ পাক তামোলেদি পুতি দিব, ১০০খানেদি পুতা যাব। ১০০০খন দিলেও নৰে, ১,০০০খন দিও পুতব পাৰবা নহয়। কৈছা দেখিহে কৈছোঁ, ১,০০০ কোটিখন তামোল লাগিলেও ভালকে পুতিহে এৰিম, ময়ো মহেশ মণ্ডলা। ১০০খনত পুতা যাম দিয়ক। এ আমাৰ দোকে ১০০খন তামোল কওক, চাওঁ দিয়কচোন আপোনাৰ দমকে চাওঁ না কি একেৰপা। অঁ অ খুৰা, চাওঁ দিয়ক আজি আপোনাৰ দম। কথা ক'বলৈ আহিছা, এই বয়সস্থ চুগাৰ থকা মানুহটোক দুটা পেক খুৱাবলৈ মাতি নি ৰসগোল্লা জেলেপি ক্ৰীম বিস্কুট অফাৰ কৰা? হা, কথা ক'বলৈ আহিছা, চব ধুৰন্ধৰ নাম্বাৰ ১ ধুৰন্ধৰ তোমালোক। নাপায় নাপায়, এই তামোলখন দিয়া। অ' খুৰা, অ' খুৰা, অ' কোনচাই খুৰা, অ' ৰবাও, অ' খুৰা, মহেশ মণ্ডল চিন্তা বাকী আছে মোৰ। তামোলৰ পইচা কোনে দিব? তোৰ বাপেৰে দিব। ঐ হোলা, বাপ্পা ঐ, ভাল গৰম পৰছে, বিয়াহত একেবাৰে অন্ধ কণ্ঠ শুকে গৈছে। ঐ খিলি খিলি, ঐ খিলি, মোচা না, বাচি আছে? আছো দিয়ক, বা ঘৰত আছো। এই পানী এক কলমে লৈ নাহা কিয়, অন্ধ কণ্ঠ শুকে গৈছে, পানীও খাওঁ আৰু তই বাচি আছে নে মোচা তাকো চাওঁ। বাপ্পা ঐ, মোচা না বাচি আছে গমে নাপাইছোঁ, হৈ যায় ফাতেমা হাঁহ চলিটোক লৈ থাকব, নহ'লে বা ঘৰতে সোমাই থাকব। কি দিয়ক, কিয় ইমান চিল লৈছে? নহয় দে, মোচা না বাচি আছা তাকে চাইবা মাতছো, তোৰ আজিকালি মুখখনে দেখা নাপাইছোৱে, হয় ফাতেমা হাত তাকে যাই সোমাই থাকবি, নহয় ঘৰৰ ভিতৰতে সোমাই থাকবি। কি কৰো একলে, আল্লাহ কসম, ফাতেমা চলিটো কি মৰম লগা হৈছে। হ'ব দে, চলিহেন বস্তু মৰম নালাগিব না? তাকেতো, আল্লাহেন এহেন বস্তু
নসিব থাকা ঘে দিয়ে আমার নসিবে নাই কেথেন বা নারাজি হও আল্লাহর উপরত হেনাকে নকবি আল্লাহ হেনে বস্তু কাকো নেদে যেটু বস্তু দিলি তো লোকসান হব সেটু বস্তু দিব যেটু বস্তু দিলি তো লাভ হব শূন্য কলায় কি জানি তোর কারণে লাভর বস্তু আল্লাহর বিচারত হেনে হেনও হব পারে আর যদি আল্লাহ ভাবছে তোর কলাত এটা ফরিস্তা দিলি তোর লাভ হব তেথেন দিব দে সোনকালে মোর মনে গৈছে সিদিনা একজন মৌলবীও কৈছে আল্লাহ তো খুব সোনকালে হেনে এটা ফরিস্তা দিব আপনালোক সান্দহ খোৱা বালি বুজোৱা বুলি ভাবিব লাগে কিয়র সান্দা হবাতি বুড়ি যায় হেডমাস্টৰ পৰা মই আঁতৰি থকা দিনকিটাত আপোনালোক দুই তালে গৈ নিজেও বহুত খালে আৰু হেডমাষ্টৰকো বহুত খোৱালে খাই বৈ ৰজা হৈ ইয়ালে আহি মোক বহুত মেণ্টল টৰ্চা কৰিলে অসহ্য হলো মই এতিয়া আকৌ হেডমাষ্টৰ লগতে থাকিমগে পুনৰ মিলন হ'ব নেকি ও বাবা খুইদেউ গাঁৱৰে নামঘৰত ঠগি এখন দিছিলো এখনি নিৰ্মালিলো পৰহৰ দুটামান লওঁ বাহঁতে ল'ব পাৰিমনে পাৰিবি দে দুখন হাত ভগৱানৰে সৃষ্টি এখন হাতত যদি বেমাৰ দিছি এখন হাত ব্যৱহাৰ কৰিব দিছি লওঁ দিয়ক দে লওঁ ও বাবা এটা কথা তোর আঘাত খানত ভগবানে বেমার দিছি আর আঘাত হিসাবে তোক একটা মানুষও দিছি তই কিন্তু লবা জানা নাই জয়ার কথা কইসুয়ে দেখা বা চাহ কিন্তু মজা বনেছিলি দে মস্ত হৈছিল চাহ দোকানো চাহ এনে হব নাকি নাবা আচ্ছা এনে সুন্দরকে ফোন করি মাতলি দুয়োকে আমাক চাহ করে খুয়ালি ও প্রেমলতা বহুত বহুত ধন্যবাদ এই গুর্খা দাইদে দুটাক দি চাহ করে খুয়ালি দে আমি আহো যোগের বা ওয়াই ইমান খকেরাকে মাতিলু চাহ খুয়ালু কথা শুন পাতায় নাই কিবা কথা আছিল নাকি আছে তুন ভাই তেল কথা এখা কম বুলিহে মাতি আনিছিলু আও কিবা যদি কথা আছিল ইমান সময় কিয়া কোনায় চাহ ভাত খোৱাৰ মাজে মাজে কথা পাতি দেখবা পাৰি তো ক কনে কে পাদা আগতে বহকচোন আপোনালোক দে বইলু দে দে কইটা আপোনালোক সান্দহ খোৱা বালি বুজোৱা বুলি ভাবিব লাগে কিয়ৰ সান্দা হবাতি বুৰি যায় হেডমাষ্টৰ পৰা মই আঁতৰি থকা দিনকিটাত আপোনালোক দুই তালে গৈ নিজেও বহুত খালে আৰু হেডমাষ্টৰকো বহুত খোৱালে খাই বৈ ৰজা হৈ ইয়ালে আহি মোক বহুত মেণ্টল টৰ্চা কৰিলে অসহ্য হলো মই এতিয়া আকৌ হেডমাষ্টৰ লগতে থাকিমগে পুনৰ মিলন হব নেকি একেলগে থাকিমহে মোৰ খোৱা বোৱা বেলেগ হব হেডমাষ্টৰ খোৱা বোৱা বেলেগ হব কিন্তু এটা কথা হেডমাষ্টৰে চাহ ভাত মাছ মাংস তিতা টেঙা যি খাই খাব পাৰিব মদ কিন্তু খাব নোৱাৰিব এইকণে কথা এতিয়া আপোনালোক যাব পাৰে দেই মই দাইলকণ বহাই থৈ আহিছো তাৰমানে আপুনি মদ খাব খাব পাৰোঁ মোৰ ইচ্ছাৰ কথা নৰে দিয়ক ছাৰ মিছা খা দেখিব যাই কাইজাৰ ভাষা হ'ব আমাৰ দৰে পুৰু হলি বেলেগ কথা ৰাখচোন কি কলি আকৌ এবাৰ কচোন ঐ তাৰমানে মই কাপোৰ নাজনো ই বা কি ক'ব খুজিছি এই তই জানা দে নাজনো দেই তয়ে কওঁ কি ক ছাৰক আমি আচলতে কাপোৰ বুলি ক'ব খোজা নাই কথা হ'ল কি আপুনি আমাৰ দৰে পুৰুষ নহয় বৰলা কাই আগবঢ়ালে গোদরেজ এক্সপার্ট অরিজিনাল আর নেরোলেক সুরক্ষা।